নমস্কাৰ মই আল্পনা বৰুৱা স্বাগতম সকলোলৈ আমি যেতিয়া ডায়েবেটিছ ৰিভাৰ্চ কৰা বুজোঁ ডায়েবেটিছ ৰিভাৰ্চ কৰিবলৈ যিসকলে ভিডিঅ'বিলাক চাই আছে সেইসকলক মই কৈছোঁ আমি তিনিটা প্ৰচেছত আমি ডায়েবেটিছ ৰিভাৰ্ছ কৰিব পাৰিম প্ৰথম কাম হ'ল আমি যেতিয়া তিনিটা প্ৰচেছ মানে মই কৈছোঁ যেতিয়া আমি ঔষধ সেৱন কৰি ডায়েবেটিছটো ব্লাড চুগাৰটো কণ্ট্ৰলত থওঁ সেইটো কণ্ট্ৰল কণ্ট্ৰল হৈ থাকে সেইটো হ'ল মেনেজ কৰি থকা হয় আৰু দ্বিতীয়তে যেতিয়া আমি ঔষধ বন্ধ কৰি ডায়েবেটিক আমি প্ৰপাৰ ডায়েট লওঁ ল কাৰ্বহাইড্ৰেট খাদ্য গ্ৰহণ কৰোঁ বা এক্টিভিটি বঢ়াওঁ তেতিয়া সেইটো সেইটো কণ্ট্ৰলে হয় ঔষধ বন্ধ কৰাৰ পিছত আৰু যেতিয়া আপোনালোকে ৰেগুলাৰ এইটো প্ৰচেছতে থাকিব ডায়েটটো খুব সুন্দৰকৈ লৈ থাকিব তেতিয়া আপোনালোকক সেইটো ৰেমিচন বুলি কোৱা হয় ৰেমিচন এইটো কাৰণে কোৱা হয় যদি সাধাৰণ মানুহে খোৱা খাদ্য পটককৈ আপোনালোকে খাই দিয়ে যদি তেতিয়া আপোনালোকৰ ডায়েবেটিছটো যদি বাঢ়ি যায় সেইটো হ'ল ৰেমিচন আৰু ৰিভাৰ্চেলটো ৰিভাৰ্চ কৰাটো কি হৈছে সেইটো হ'ল আপোনালোকে জেনেৰেল মানুহে যেতিয়া খাদ্য জেনেৰেল মানুহৰ খাদ্যটো আপোনালোকে যেতিয়া গ্ৰহণ কৰিব তেতিয়া ব্লাড চুগাৰটো এশ চল্লিছৰ ওপৰলৈ নাযায় তেতিয়া আপোনালোকৰ ৰিভাৰ্চ খোৱা বুজায় বৰ্তমান মই যদিও ভাত নাখাওঁ বা ঘিহু এটা ৰুটি নাখাওঁ তথাপিও মই ৰিভাৰ্ছ কৰিছোঁ বুলি এইটো কাৰণে কৈছোঁ মই ভাত আৰু ৰুটি খালেও মোৰ ব্লাড চুগাৰটো এশ চল্লিছৰ ওপৰত এতিয়াও নাযায় কিন্তু মই এবছৰ নোহোৱালৈকে এইখিনি কৰা নাই ভাত আৰু ঘেহুৱা ৰুটি মই বৰ্তমানলৈকে খোৱা নাই যেতিয়া ৰিভাৰ্ছ পূৰা এবছৰ পিছত সম্পূৰ্ণ মই জি টি টি টেষ্ট কৰিম জি টি টি টেষ্টৰ বিষয়েও ক'ম বাৰু আপোনালোকক সেইটো কেনেদৰে কৰিব লাগে জি টি টি টেষ্ট কৰিম কিন্তু বৰ্তমান মই ভাত খালেও বা ঘেঁহুৱা এটা ৰুটি খালেও মোৰ চুগাৰটো নাবাঢ়ে সেইটো কাৰণে মই ৰিভাৰ্চেল বুলি কৈ আছোঁ আপোনালোকক কিন্তু মই এবছৰ পিছত আৰু ছয় তাৰিখে ছয় জুনত মোৰ এবছৰ হ'ব এবছৰ পিছত মই জি টি টি টেষ্ট কৰিম জি টি টি টেষ্ট কৰাৰ পিছত যেতিয়া মোৰ তেতিয়াও যদি নৰ্মেল আহে তেতিয়া মই ৰিভাৰ্চ পূৰা কৰিছোঁ বুলি ভাবি ল'ম কিন্তু মই এতিয়াও ভাত যদি খাওঁ ঘিউ এটা ৰুটি খাওঁ তেতিয়া মোৰ ব্লাড চুগাৰটো নাবাঢ়ে সেইটো কাৰণে কৈছোঁ কণ্ট্ৰল কৰি থকা ডায়েবেটিছ আৰু ৰিভাৰ্চ কৰা আৰু ৰেমিজন ৰেমিশ্যন কৰাটো এই পাৰ্থক্য আছে যেতিয়া ৰেমিশ্যন কৰা হয় তেতিয়াহ'লে আপোনালোকে সাধাৰণ মানুহৰ খাদ্য গ্ৰহণ কৰিলে ব্লাড চুগাৰটো বাঢ়ি যায় যদি তেতিয়া আপোনালোকৰ ৰেমিজনতে পৰে ঔষধ সেৱন নকৰাকৈ আৰু যদি আপোনালোকে ঔষধ সেৱন কৰি থাকে সেইটো কণ্ট্ৰল হয় মেনেজ কৰি থকা হয় আৰু বিশেষ নকওঁ এয়াই কৈছোঁ মই আৰু ছয় তাৰিখৰ পিছতে আপোনালোকক দেখুৱাম মই জি টি টি টেষ্ট কৰি কেনেদৰে জি টি টি টেষ্ট কৰিব লাগে মই কৰা নাই বৰ্তমানলৈকে কিন্তু মই ৰিভাৰ্চ কৰিছোঁ বুলি এইটো কাৰণে কৈছোঁ কাৰণ মই সাধাৰণ মানুহে খোৱা খাদ্য গ্ৰহণ কৰিলেও মোৰ এতিয়া ছুগাৰ নাবাঢ়ে এশ চল্লিছৰ ওপৰত নেযায় কিন্তু মই এবছৰ নোহোৱালৈকে এই এইটো ৰিস্ক ল'বলৈ টান পাইছোঁ সদায় ভাত খোৱা অভ্যাসটো নকৰোঁ সেইটো কাৰণে মই এতিয়া বৰ্তমান ভাত খোৱা নাই বা ঘিহুৰা এটা ৰুটি খোৱা নাই সাধাৰণ মানুহৰ নৰ্মেল খাদ্যটো মই খোৱা নাই কাৰণ মোৰ এবছৰ হোৱা নাই যিহেতু আৰু বিশেষ নকওঁ আজিলৈ আহিছোঁ